সানলিয়ন লিয়ালে কি হইছে খেলা শুটিং সাগে অ প্লেবয় ওপেনিংৰ কাৰণে আচ্ছা এটো মই শুনিছোঁ ইয়াত খুলিছে বুলি বিবুৰে আদৰিছিল গুৱাহাটী বিমানবন্দৰৰ তাক লৈ মানে সামাজিক মাধ্যমত যথেষ্ট চৰ্চা পজিটিভ আৰু নেগেটিভ দুটা চৰ্চা আছে নহয় এটা বাহিৰৰ যেতিয়া কোনোবা আহে অতিথি গেষ্ট আহে তেতিয়া আমাৰ মেইন বস্তুটো হৈছে বিহু চ' বিহুৱে আদৰিব লাগিব নহ'লে কেনেকৈ তৰোৱাল চৰাল লৈ আনিলে এইটোতো হ'ব নহয় হয় নহয় চ' সেইটো ইমান ডাঙৰ কথা নহয় একো নহয় আৰু প্লেবয় এখন খুব ফেমাছ হয় ৱৰ্ল্ড ফেমাছ বিশ্বৰ বিভিন্ন জেগাত আছে আৰু গুৱাহাটীত ইতিমধ্যে দেখিছোঁ ডাঙৰ ডাঙৰ ব্ৰেণ্ড চব বেছিভাগ খোল খাইছে এটা এটাকে সেইটো আচলতে আগতেই হ'ব লাগিছিলে মেকডনেল্ডছ আহিছে কে এফ চি আহিছে ষ্টাৰবাক্স আহিলে চব আহিছে চ' প্লেবয় এখন খুব ডাঙৰ বাৰ মানে ভাল পাবগৈ ফূৰ্তি কৰি ভাল পাব সেইটো আৰু চবৰে অতীত থাকে অতীত খুচৰি থাকিলে কেনেকৈ হ'ব এতিয়াতো বেলেগ কাম কৰি আছে নে তাই একো নাই এইবোৰ ইমান ডাঙৰ কথা নাই চানলিয়ন লিয়ালে কি আহিছে কিবা শ্বুটিং চাগে অঁ প্লেবয় অপেনিঙৰ কাৰণে আচ্ছা এইটো মই শুনিছোঁ ইয়াত খুলিছে বুলি নহয় এতিয়া বাহিৰৰ যেতিয়া কোনোবা আহে অতিথি গেষ্ট আহে তেতিয়া আমাৰ মেইন বস্তুটো হৈছে বিহু চ' বিহুৱে আদৰিব লাগিব নহ'লে কেনেকৈ তৰোৱাল চৰাল লৈ আনিলে এইটোতো হ'ব নহয় হয় নহয় চ' সেইটো ইমান ডাঙৰ কথা নহয় একো নহয় আৰু প্লেবয় এখন খুব ফেমাছ হয় ৱৰ্ল্ড ফেমাছ বিশ্বৰ বিভিন্ন জেগাত আছে আৰু গুৱাহাটীত ইতিমধ্যে দেখিছোঁ ডাঙৰ ডাঙৰ ব্ৰেণ্ড চব বেছিভাগ খোল খাইছে এটা এটাকে সেইটো আচলতে আগতেই হ'ব লাগিছিলে মেকডনেল্ডছ আহিছে কে এফ চি আহিছে ষ্টাৰবাক্স আহিলে চব আহিছে চ' প্লেবয় এখন খুব ডাঙৰ বাৰ মানে ভাল পাবগৈ ফূৰ্তি কৰি ভাল পাব সেইটো আৰু চবৰে অতীত থাকে অতীত খুচৰি থাকিলে কেনেকৈ হ'ব এতিয়াতো বেলেগ কাম কৰি আছে নে তাই একো নাই এইবোৰ ইমান ডাঙৰ কথা নাই চানলিয়ন লিয়ালে কি আহিছে কিবা শ্বুটিং চাগে অঁ প্লেবয় অপেনিঙৰ কাৰণে আচ্ছা এইটো মই শুনিছোঁ ইয়াত খুলিছে বুলি নহয় এতিয়া বাহিৰৰ যেতিয়া কোনোবা আহে অতিথি গেষ্ট আহে তেতিয়া আমাৰ মেইন বস্তুটো হৈছে বিহু চ' বিহুৱে আদৰিব লাগিব নহ'লে কেনেকৈ তৰোৱাল চৰাল লৈ আনিলে এইটোতো হ'ব নহয় হয় নহয় চ' সেইটো ইমান ডাঙৰ কথা নহয় একো নহয় আৰু প্লেবয় এখন খুব ফেমাছ হয় ৱৰ্ল্ড ফেমাছ বিশ্বৰ বিভিন্ন জেগাত আছে আৰু গুৱাহাটীত ইতিমধ্যে দেখিছোঁ ডাঙৰ ডাঙৰ ব্ৰেণ্ড চব বেছিভাগ খোল খাইছে এটা এটাকে সেইটো আচলতে আগতেই হ'ব লাগিছিলে মেকডনেল্ডছ আহিছে কে এফ চি আহিছে ষ্টাৰবাক্স আহিলে চব আহিছে চ' প্লেবয় এখন খুব ডাঙৰ বাৰ মানে ভাল পাবগৈ ফূৰ্তি কৰি ভাল পাব সেইটো আৰু চবৰে অতীত থাকে অতীত খুচৰি থাকিলে কেনেকৈ হ'ব এতিয়াতো বেলেগ কাম কৰি আছে নে তাই একো নাই এইবোৰ ইমান ডাঙৰ কথা নাই